মই এই নিউজ চেনেলৰ জৰিয়তে উচ্চ পদস্থ বিষয়ালৈ আবেদন জনাওঁ যে কাবাইতাৰী অৰ্ধসপ্তাহী ঘাট আৰু চলন্তপৰা বজাৰ যোৱা 18 তাৰিখে বৈতামাৰী বলেপত নিবিদা গ্ৰহণ কৰে। উক্ত নিবিদাত ময়ো তাতে নিবিদা দাখিল কৰিছিলোঁ, কিন্তু এই নিবিদা খোলাৰ পিছত খুলি বঙাইগাঁও জিলা পৰিষদত পঠাই দিয়ে। উক্ত জিলা পৰিষদে বজাৰবিলাক চালি জাৰি চাই বিশেষ ব্যক্তি এজনৰ দুজনৰ নামত পত্ৰন দিয়ে। পত্ৰন দিয়াত আমি দেখিবলৈ পাওঁ বহুত খেলি মেলি হৈছে। সেইবাবে মই জিলা পৰিষদক আৰু বি ডি অ' লগতে উপায়ুক্ত মহোদয়ক আবেদন জনাইছিলোঁ। জনোৱাৰ পিছতো কোনো সঁহাৰি নাপাই মই দিছপুৰ পঞ্চায়ত প্ৰিন্সিপাল ছেক্ৰেটাৰীক এখন আবেদন জনাইছোঁ। উক্ত আবেদনৰ এটা ৰিজাল্ট আহিছে, বঙাইগাঁও জিলা পৰিষদলৈ এখন পত্ৰ লিখিছে। উক্ত পত্ৰখনত লিখা আছে যে 7 দিনৰ ভিতৰত বিভাগীয় কৰ্তৃপক্ষলৈ ৰিপৰ্ট ছাবমিট কৰিবলৈ নিৰ্দেশ দিয়ে। উক্ত নিৰ্দেশৰ অমান্য কৰিবলৈ দেখা পাওঁ যে কোনো ধৰণৰ একচন মানে নলোৱাকৈ এতিয়া উক্ত লেচিসকলৰ লগত মিলা প্ৰীতি কৰি আছে। বঙাইগাঁও জিলা পৰিষদে যে দিছপুৰলৈ পঠাবলগীয়া নথি পত্ৰখিনি ৰিপৰ্টখিনি এতিয়ালৈকে পঠা নাই, সেইবাবে মোৰ উক্ত বিষয়টোলৈ সন্দেহ উপজিছে। সেইকাৰণে মই মাননীয় মুখ্যমন্ত্ৰী বা পঞ্চায়ত বিভাগৰ মন্ত্ৰীক অনুৰোধ জনাব বিচাৰোঁ যে স্বচ্ছতাভাৱে যাতে আমাৰ এই বিষয়টোলৈ কিছু কাণসাৰ দিয়ে। এয়ে মোৰ ক'ব লগা।